কোভিডৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ যথেষ্ট ক্ষতি হৈছিল, বিশেষকৈ আন্তঃজিলা পৰিবহণৰ লগত যিসকল জড়িত। আমি তেওঁলোকক 10,000 টকাৰ সাহায্যৰ কথা ঘোষণা কৰিছিলোঁ। আজি আমি আৰু এটা পৰ্টেল মুকলি কৰিছোঁ, যাৰ দ্বাৰা বাছ মালিকসকলে তেওঁলোকৰ কৰ্মচাৰীৰ নাম, ঠিকনা, একাউণ্ট নম্বৰ দি আবেদন কৰিব আৰু আমি ডিচেম্বৰৰ 31 তাৰিখৰ আগতে এই পুঁজি তেওঁলোকৰ ওচৰলৈকে আমি পঠিয়াই দিম। কোভিডৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ যথেষ্ট ক্ষতি হৈছিল, বিশেষকৈ আন্তঃজিলা পৰিবহণৰ লগত যিসকল জড়িত। আমি তেওঁলোকক 10,000 টকাৰ সাহায্যৰ কথা ঘোষণা কৰিছিলোঁ। আজি আমি আৰু এটা পৰ্টেল মুকলি কৰিছোঁ, যাৰ দ্বাৰা বাছ মালিকসকলে তেওঁলোকৰ কৰ্মচাৰীৰ নাম, ঠিকনা, একাউণ্ট নম্বৰ দি আবেদন কৰিব আৰু আমি ডিচেম্বৰৰ 31 তাৰিখৰ আগতে এই পুঁজি তেওঁলোকৰ ওচৰলৈকে আমি পঠিয়াই দিম। কোভিডৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ যথেষ্ট ক্ষতি হৈছিল, বিশেষকৈ আন্তঃজিলা পৰিবহণৰ লগত যিসকল জড়িত। আমি তেওঁলোকক 10,000 টকাৰ সাহায্যৰ কথা ঘোষণা কৰিছিলোঁ। আজি আমি আৰু এটা পৰ্টেল মুকলি কৰিছোঁ, যাৰ দ্বাৰা বাছ মালিকসকলে তেওঁলোকৰ কৰ্মচাৰীৰ নাম, ঠিকনা, একাউণ্ট নম্বৰ দি আবেদন কৰিব আৰু আমি ডিচেম্বৰৰ 31 তাৰিখৰ আগতে এই পুঁজি তেওঁলোকৰ ওচৰলৈকে আমি পঠিয়াই দিম। কোভিডৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ যথেষ্ট ক্ষতি হৈছিল, বিশেষকৈ আন্তঃজিলা পৰিবহণৰ লগত যিসকল জড়িত। আমি তেওঁলোকক 10,000 টকাৰ সাহায্যৰ কথা ঘোষণা কৰিছিলোঁ। আজি আমি আৰু এটা পৰ্টেল মুকলি কৰিছোঁ, যাৰ দ্বাৰা বাছ মালিকসকলে তেওঁলোকৰ কৰ্মচাৰীৰ নাম, ঠিকনা, একাউণ্ট নম্বৰ দি আবেদন কৰিব আৰু আমি ডিচেম্বৰৰ 31 তাৰিখৰ আগতে এই পুঁজি তেওঁলোকৰ ওচৰলৈকে আমি পঠিয়াই দিম। কোভিডৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ যথেষ্ট ক্ষতি হৈছিল, বিশেষকৈ আন্তঃজিলা পৰিবহণৰ লগত যিসকল জড়িত। আমি তেওঁলোকক 10,000 টকাৰ সাহায্যৰ কথা ঘোষণা কৰিছিলোঁ। আজি আমি আৰু এটা পৰ্টেল মুকলি কৰিছোঁ, যাৰ দ্বাৰা বাছ মালিকসকলে তেওঁলোকৰ কৰ্মচাৰীৰ নাম, ঠিকনা, একাউণ্ট নম্বৰ দি আবেদন কৰিব আৰু আমি ডিচেম্বৰৰ 31 তাৰিখৰ আগতে এই পুঁজি তেওঁলোকৰ ওচৰলৈকে আমি পঠিয়াই দিম। কোভিডৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ যথেষ্ট ক্ষতি হৈছিল, বিশেষকৈ আন্তঃজিলা পৰিবহণৰ লগত যিসকল জড়িত। আমি তেওঁলোকক 10,000 টকাৰ সাহায্যৰ কথা ঘোষণা কৰিছিলোঁ। আজি আমি আৰু এটা পৰ্টেল মুকলি কৰিছোঁ, যাৰ দ্বাৰা বাছ মালিকসকলে তেওঁলোকৰ কৰ্মচাৰীৰ নাম, ঠিকনা, একাউণ্ট নম্বৰ দি আবেদন কৰিব আৰু আমি ডিচেম্বৰৰ 31 তাৰিখৰ আগতে এই পুঁজি তেওঁলোকৰ ওচৰলৈকে আমি পঠিয়াই দিম।